নিশ্চয়কৈ বছৰৰ শেষৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছে। এতিয়া বনভোজস্থলীসমূহত বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে ভিৰ কৰিছে আৰু বছৰটোক বিদায় দি নতুন বছৰক আদৰাৰ কাৰণে যেন প্ৰস্তুতি চলিছে। আমি দেখুৱাব বিচাৰিছোঁ আচলতে যি কাপোৰবুৰি থানৰ ওচৰত যি বনভোজস্থলীয়ে বনভোজস্থলীত আচলতে বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে ভিৰ কৰিছে আৰু আনন্দ ফূৰ্তি কৰিছে। কেনেকুৱা ক'ৰ পৰা আহিছে? আমি হেৰিৰ পৰা আহিছোঁ, ঘোঁৰা বান্ধাৰ পৰা। ঘোঁৰা বান্ধাৰ পৰা আহিছোঁ আমি বন্ধুবৰ্গ গোটেইখিনি ক্লাছমেট। আমাৰ আজি ভতিজা এটা বাৰ্থডেও আছে, আমি ইয়াতে বাৰ্থডেও চেলিব্ৰেশ্যন কৰিছোঁ বছৰ শেষ বুলি গোটেইখিনিয়ে লগ লাগি এটা প্ৰীতি ভোজন কাপোৰপুৰি থানত। চব গোটেইখিনি আছে, ভাল লাগিছে। আমি কি কি বনাইছে? আমি এতিয়া লাই আৰু গাহৰি বনি হৈ বনাই আছোঁ। লোকেল আছিলে আৰু হাঁহ বনালোঁ, হাঁহ পাতি হাঁহ বনোৱা হ'ল, মাছ আছে আৰু ব্ৰইলাৰো আছে, এনেকৈ গোটেইখিনি আৰু গোটেই ফেমিলি আছে, পনীৰ চনীৰ পৰা ভিতৰ কৰি গোটেইখিনি আছে। আচলতে যি বছৰৰ শেষৰ সময়ছোৱাত এই ধৰণে এই স্থানত বিশেষকৈ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে ভিৰ কৰে আৰু আনন্দ ফূৰ্তিৰ পৰিৱেশ দেখিবলৈ পোৱা যায়। আমি আনন্দ ফূৰ্তিৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম যিহেতু বছৰৰ শেষৰ সময়ছোৱাত বনভোজস্থলীসমূহত এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা যায় আৰু এইধৰণে ঢোল তাল লৈ আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ এয়া চুপাৰজনৰ কাপোৰ পৰিধানৰ দৃশ্য। এইধৰণে এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে চিপাঝাৰৰ কাপোৰগুৰি থানত আৰু এই স্থানৰ আচলতে বনভোজ বিশেষকৈ এই সময়ছোৱাত ভিৰ কৰা দেখিবলৈ পোৱা যায় আৰু বছৰৰ শেষৰ ফালে এইধৰণে এক আনন্দ ফূৰ্তিৰ পৰিৱেশ, বছৰটো বিদায় দিবৰ কাৰণে সকলো প্ৰস্তুতি আৰু সাংবাদিকসকলে এইধৰণে এটা দিন এইধৰণে আনন্দ ফূৰ্তি কৰিছে। নিশ্চয়কৈ এতিয়া হ'ল পুৰণিক বিদায় দিয়াৰ সময় আৰু নতুন আদৰাৰ সময়। আৰু পুৰণি বস্তুটোক বিদায় দিয়াৰ লগে লগে আমি ভাবোঁ যে পুৰণি বস্তুত যিবিলাক দুখলগা কথা আছিল, বেয়া কথা আছিল, যিবিলাক অশুভ শক্তি আছিল, সেই সকলোবিলাক এতিয়া আঁতৰ হওক আৰু নতুন বছৰ যিটো সন্ধিক্ষণ, নতুন বছৰত সকলোৱে ভাল হৈ হওক, অসমবাসীৰ কাৰণে ভাল ভাল বতৰ আহক, অসমবাসীয়ে সুখে শান্তিৰে জীৱন পাৰ কৰক, সেইটোৱে আমি কামনা কৰিছোঁ। কাৰণ আৰু আপুনি এটা ভালদৰে জানে যে আপুনি এগৰাকী সাংবাদিক, সাংবাদিক বুলি ক'লে যে বাতৰিৰ পিছত দৰিদ্ৰতা জীৱন, বিৰাম নাই আৰু বিৰতি নাই, তাৰ মাজত আমি সাংবাদিকসকলে একত্ৰিত হৈছোঁ, লগে ভাগে পুৰণি বছৰটোক বিদায় দি এটা নতুন বছৰ কাটিবলৈ সাজু হৈছোঁ আৰু অসমবাসী ৰাইজক মই আপোনাৰ জৰিয়তে News18ৰ জৰিয়তে অসমবাসী ৰাইজক চিপাঝাৰ প্ৰেছক্লাবৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু সেইধৰণে আচলতে চিপাঝাৰৰ এই কাপোৰবোৰ এতিয়া দেখিবলৈ পোৱা গৈছে, বনভোজস্থলীসমূহ আহি একেলগে এসাঁজ খোৱাৰ পৰিৱেশ আৰু সাংবাদিকসকলো আহি এইধৰণে আনন্দ ফূৰ্তিৰে এসাঁজ খোৱা দেখিবলৈ পোৱা গৈছে আৰু বছৰটো খোৱা পুৰণি বছৰটোক বিদায় দি নতুন বছৰটোক আদৰাৰ যেন প্ৰস্তুতি চলিছে সকলোতে আৰু ব্যতিক্ৰম নহয় চিপাঝাৰ এই কাপোৰ পৰিধানটো।